নমস্কাৰ মাছানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ দিৱালীৰ উপলক্ষে ধুনীয়া ধুনীয়া কালেকশ্যন কিছুমান আহিছে আৰু একেবাৰে ৰিজনেবল প্ৰাইজত পাব বস্তুসমূহ ল'বলৈ হ'লে অনলাইন পেমেন্ট কৰিব লাগিব অসমৰ লগতে অসমৰ বাহিৰতো বস্তুসমূহ পাৰচেজ কৰিব পাৰিব প্ৰথম কালেকশ্যনটো চাওক আপোনালোকে বিচাৰি থকা কালেকশ্যনবোৰে লৈ আহিছোঁ আৰু আপোনালোকৰ ডিমাণ্ডত লৈ আহিছোঁ কাৰণ এই সেটটো আপোনালোকে কপাৰত দেখিছিলে কপাৰৰ প্ৰিমিয়াম কোৱালিটিত আছিলে কিন্তু এইটো এই বৰ্তমান কপাৰ আৰু ব্ৰাছ মিক্স মেটেলত আনিছে বাজেটটো বহুতখিনি কমত পাব যেহেতু মোৰ এই কালেকশ্যনখিনি যিসকলে লৈছে কম দাম এটা ধুনীয়া এটা কোৱালিটি পায় বুলি তেওঁলোকে নিজে কয় আৰু এই সেটটো কপাৰত আছিলে 1250 টকা কিন্তু আজি ইমিটেশন এটো হৈছে কপাৰ আৰু পিতল মিক্স কৰি ওপৰ গোল্ড পলিশ কৰা কালেকশ্যন হয় কোৱালিটিও ভালে পাব প্ৰাইসটো হিচাপত বহুতখিনি ভাল কাৰণ এটো একেবাৰে ৰিজনেবল প্ৰাইজত আপোনালোকে পাব সকলোৱে কপাৰৰ কাৰণে এফৰ্ট কৰিব নহয় আৰু বহুত এনেকুৱা আছে যে কালেকশ্যনবোৰ চেঞ্জ কৰি পিন্ধি ভাল পায় তেওঁলোকৰ বাবে এইবোৰ কালেকশ্যন ভাল হয় কাৰণ চেঞ্জ কৰি পিন্ধিবৰ কাৰণে বাজেটটো কম হয় আৰু এই সেটটোৰ প্ৰাইসটো আহিব মাত্ৰ 450 रुपीस ইয়াৰ কালাৰ অপচন আপোনালোকে বেলেগ বেলেগ পাই যাব চাওকচোন বিৰাট ধুনীয়া এটা কালেকশ্যন হয় বিগ সাইজৰ এটা খেন আছে দুই সাইডে দুটা খেন থাকিব পাইপ ষ্টাইলত আছে ইয়াৰিংজোৰ থাকিব খেন ডিজাইনতে এইটো ইয়াৰিংজোৰ এইজোৰ হ'ব কালাৰ অপচন কেইটা দেখুৱাই দিছোঁ যদি ৰেড কালাৰটো ভাল লাগে ৰেড কালাৰটো স্ক্ৰিনশ্বট লৈ ল'ব নেক্সট কালাৰটো আহিব এয়া ব্লু কালাৰটো বহুত ভাল লাগে যিটো কালাৰ আপোনালোকৰ প্ৰয়োজন হৈ আছে সেই কালাৰটোৱে লৈ ল'ব পাৰিব বহুতেই ধুনীয়া ডিজাইন কপাৰৰ ডিজাইনৰ আৰ্হিত এটা লো বাজেটত বনোৱা হৈছে কিন্তু এইটো নহয় যে কালাৰটো সোনকালে বেয়া হ'ব নেকি কোৱালিটি বেয়া হ'ব নেকি তেনেকুৱা নহয় বাজেট অনুসৰি সকলোৱে পিন্ধিব পৰাকৈ জুৱেলাৰীবোৰ বনোৱা হৈছে ইয়াৰিংজোৰ এইজোৰ এই সেটটো যদি আপোনালোকে ল'ব খোজে মাত্ৰ 450 টকাতে ল'ব পাৰিব স্ক্ৰিনশ্বট লৈ ল'ব অনলি 450 रुपीस নেক্সট কালাৰটো চাওক এইটো এটা বহুত ধুনীয়া কালাৰ গ্ৰীন কালাৰ আছে ডিজাইন সেমে হ'ব আৰু এইবোৰ একেবাৰে ষ্টক লিমিট এই কাৰণে কওঁ মই যে এইটো পিছৰে বহুত কেইটা ষ্টক এই কাৰণে নানো কাৰণ সকলোৱে বেলেগ বেলেগ কালেকশ্যনবোৰ পিন্ধিলে ভাল লাগে এটা কালেকশ্যন যেতিয়া বহুত বেছি চলি থাকে সকলোৰে ভাল নালাগে নিজৰে পিন্ধিব ভাল নলগা হয় সেইকাৰণে মই ষ্টক লিমিট আনো যদি ভাল লাগে সোনকালে বুকিং কৰি ল'ব মাত্ৰ 450 টকা ইয়াৰিংজোৰ এইটো আৰু সেটটো হ'ব এইটো অনলি 450 रुपीस তিনিটা কালাৰ অপচন আছে নেক্সট আৰু এটা বৰ ধুনীয়া জুনবিৰি দেখুৱাব ওলাইছো মাজত দুগদুগি আছে ডিজাইনটো যে বিৰাট ধুনীয়া আৰু ইউনিক ডিজাইন হয় বেক সাইডটো দেখুৱাই দিছো পোৱালমণি এনেকৈ থাকিব আৰু ঘিচিমণিৰে গঠা থাকিব বেক সাইডে ধুনীয়া পিংক কালাৰ এটো ৰাণী পিংক কালাৰত আছে আৰু ৰাণী পিংক কালাৰত আছে ইয়াৰিংজোৰ দেখুৱাই দিছো ইয়াৰিংজোৰ হেংগিঙত থাকিব এইজোৰ আহিব ইয়াৰিংজোৰ এনেকৈ হেংগিঙত থাকিব বহুত ধুনীয়া কালেকশ্যন যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব কোৱালিটি বহুত ভাল পাব প্ৰাইসটো আহিব মাত্ৰ 550 रुपीस অল অসমত আপোনালোকে শিপিংটো ফ্ৰী পাব যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব অনলি 550 रुपीस ইয়াৰিংছ হেংগিঙত থাকিব স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বেক সাইড ফ্ৰন্ট সাইড দুটাই দেখুৱাই দিছোঁ নেক্সট আৰু এটা কালেকশ্যন দেখুৱাইছো বিয়া আহি আছে যেহেতু বিয়াত আপোনালোকে এইবোৰ কালেকশ্যন পিন্ধিব পাৰিব বিৰাট ধুনীয়া এটা দুগদুগি হয় বেক সাইডটো দেখুৱাই দিছোঁ এইবোৰৰ আৰু ওপৰখিনি এনে ধৰণৰ এটা ফুলৰ ওপৰত ধুনীয়া লিপ ডিজাইন কৰা আছে এক সাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব ইয়াৰিংজোৰ আহিব এইজোৰ যদি সেটটো ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব ইয়াৰে প্ৰাইসটো আহিব মাত্ৰ 599 অল অসমত শিপিং ফ্ৰী পাব অল অসমত শিপিং ফ্ৰী 599 দুগদুগিৰ আৰু এটা ডিজাইন দেখুৱাইছো এইটো যিসকলে চেইন ডিজাইন তেনেকৈ পাত ডিজাইনত ভাল নাপায় গিচিমুনি গঠা ভাল পায় এইটো ল'ব পাৰিব আপোনালোকে বেক সাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব পোৱালমণিত দিয়া আছে এই লকেটটো আৰু ইয়াৰিংজোৰ টপত পাব বহুত ধুনীয়া কালেকশ্যন প্ৰাইসটো মাত্ৰ 550 টকা অল অসমত শিপিংটো ফ্ৰী পাব ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব বিহু নাচিবৰ কাৰণে বহুত ধুনীয়া লাগিব এইটো নেক্সট আৰু এটা সেট দেখুৱাব ওলাইছো এইটো এটা মেজবেৰী সেট হয় বেক সাইডটো এবাৰ চাই লওক এই সেটটোৰ প্ৰাইস 750 আছিল আৰু আজি আপোনালোকে দিৱালী স্পেশালি পাব মাত্ৰ 650 টকা তাকো শিপিং ফ্ৰী পাব বেক সাইডে ধুনীয়াকৈ টাৰ্চেল আছে মাল্টি কালাৰ আছে যেহেতু টাৰ্চেলডালৰ মাল্টি কালাৰ দিয়া গৈছে বিগ সাইজৰ মেজবেৰী হয় আৰু ইয়াৰিংছটো থাকিব এনেকৈ ডাবল লেয়াৰৰ যদি ভাল লাগে আপোনালোকৰ স্ক্ৰিনশ্বট লৈ ল'ব খুব ধুনীয়া কালেকশ্যন এয়া মেজবেৰীটো ওচৰৰ পৰা চাই লওক
পাইপ ষ্টাইলত থকা আৰু এটা খুব ধুনীয়া লটাছ সেট দেখুৱাব ওলাইছোঁ দেখিছেনে লটাছটো বহুত ধুনীয়া এনেকৈ পোৱালমণি থাকিব চেইন থাকিব আৰু পাইপত থাকিব এনেকৈ পাইপ ষ্টাইলত আছে দেখিছেনে পাইপ কেইডালো চাই লওক পাইপ এনেকৈ পাইপ ষ্টাইলত আছে বেক চাইডে টাৰ্চেল থাকিব এডজাষ্ট কৰি পিন্ধিব পৰাকৈ ইয়াৰিংছটো থাকিব টপত এয়া পিন্ধিলে বিৰাট ধুনীয়া এটা ডিজাইন দিব ইয়াৰে কালাৰ অপশ্যন আছে ৰাণী পিংক কালাৰ আৰু ৰেড কালাৰ যদি ভাল লাগে অনলি 499 অল অসমত শ্বিপিংটো ফ্ৰী পাব ইয়াৰিংছ থাকিব এইযোৰ শেষত এটা কম্বো দিব ওলাইছোঁ আৰু এই কম্বোটো কপাৰৰ প্ৰিমিয়াম কোৱালিটি থাকিব 6 মান্থৰ ৰিপলিছ ৱাৰেণ্টি পাব এইবিলাকত আপোনালোকে এইডাল হৈছে নেকলেছডাল আৰু ডিজাইনটো একদম সোণৰ ডিজাইনটো হয়েই লগতে একদম হাতত যেতিয়া পৰিব সোণৰ নিচিনা লাগিব পলিছটো বহুত ধুনীয়া হয় ডিজাইনটো থাকিব এইটো বেক চাইডে চেইন আছে ইয়াৰিংছ থাকিব এইটো ইয়াৰিংছৰ ডিজাইনটো এনেকুৱা ধৰণৰ হ'ব বহুত ধুনীয়া হয় লগত কপাৰৰ প্ৰিমিয়াম কোৱালিটিৰ বৰপেটীয়া ডিজাইনত থকা এটা ফিংগাৰিং আৰু এই ফিংগাৰিংটো ৰিয়েল গ'ল্ডৰ নিচিনা হয় মই কোৱা নহয় কাষ্টমাৰে নিজেই ৰিভিউ দিছে আৰু এইখিনিৰ লগত ৰেগুলাৰ পিন্ধিব পৰা সোণৰ ডিজাইনৰ এযোৰ বাউটি আৰু এই বাউটিযোৰ বহুত ভাল পায় কাৰণ ৰিয়েল সোণৰ নিচিনা লাগে তাৰ উপৰিও দিৱালী উপলক্ষে মোৰ ফালৰ পৰা এটা উপহাৰ দিছোঁ এই যে ফিংগাৰিংটো বৰপেটীয়া ডিজাইনৰ এই ফিংগাৰিংটো ডিজাইনত বনোৱা এটা জাপি লকেট হয় এইটো আপোনালোকে টাৰ্চেল বা চেইনত লগাইও পিন্ধিব পাৰিব এইটো উপহাৰ হিচাপে থাকিব লকেটটো এই গোটেইখিনি আপোনালোকে মাত্ৰ 1349ত ল'ব পাৰিব কপাৰৰ প্ৰিমিয়াম কোৱালিটি 6 মান্থ ৰিপলিছ ৱাৰেণ্টি পাব